নমস্কাৰ, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল ডিপি ইনফোনিয়েটৰ অন্য এটা গুৰুত্বপূৰ্ণ ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। ছাৰ বাইদেউসকল, এই ভিডিঅ'টোত শিক্ষকসকলৰ ট্ৰেইনিং সম্বন্ধীয় এক বিশেষ আপডেট শেহতীয়াকৈ আহিছে আৰু সেই শেহতীয়া ইনফৰ্মেশ্যনখিনি আপোনালোকক চমুকৈ জনাবলৈ চেষ্টা কৰিম। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু ভিডিঅ'টোৰ ইনফৰ্মেশ্যনখিনি অনুগ্ৰহ কৰি সকলো শিক্ষক বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব, যাতে সকলোৱে এই ট্ৰেইনিঙৰ সম্বন্ধে জ্ঞাত হ'ব পাৰে। ছাৰ বাইদেউসকল, এইখন হৈছে মৰিগাঁও জিলাৰ ইন্সপেক্টৰ অফ স্কুলছ কাম DPC আৰু ডিষ্ট্ৰিক্ট মিছন কোঅৰ্ডিনেটৰ মিছেছ বুলি গগৈ ভূঞা বাইদেৱে মৰিগাঁও জিলাৰ অন্তৰ্গত যিসমূহ আপাৰ প্ৰাইমাৰী স্কুল আছে সেই আপাৰ প্ৰাইমাৰী বিদ্যালয়সমূহৰ প্ৰধানসকললৈ প্ৰেৰণ কৰা এখন অত্যন্ত গুৰুত্বপূৰ্ণ চিঠি। ইয়াৰ ছাবজেক্টটো হৈছে ৰিকুৱেষ্ট টু এটেণ্ড দ্য 2 ডেজ লাইফ স্কিল ট্ৰেইনিং এণ্ড ট্ৰেইনিং অন চিভিয়াৰ ছেফটি এণ্ড চাইল্ড প্ৰটেকশ্যন ইন আপাৰ প্ৰাইমাৰী স্কুল ক্লাছ 6 to 8। ছাৰ বাইদেউসকল, চিঠিখন লাইন বাই লাইন পঢ়াৰ পৰিৱৰ্তে ইয়াৰ মূল ইনফৰ্মেশ্যনখিনি চমুকৈ জনাবলৈ চেষ্টা কৰিম। ইয়াৰ মূল ইনফৰ্মেশ্যনখিনি হৈছে যে অহা 9 আৰু 10 জানুৱাৰী 2023 তাৰিখে মৰিগাঁও জিলাৰ মৰিগাঁও টাউনৰ যি টাউন ছেকেণ্ডেৰী স্কুল আছে তাত লাইফ স্কিল ট্ৰেইনিং এণ্ড ট্ৰেইনিং অন চিভিয়াৰ ছেফটি এণ্ড চাইল্ড প্ৰটেকশ্যন ইন আপাৰ প্ৰাইমাৰী স্কুল এই বিষয়টোৰ ওপৰত এক বিশেষ প্ৰশিক্ষণ কাৰ্যসূচী অনুষ্ঠিত হ'ব দুদিনীয়াকৈ আৰু সময়টো হৈছে পুৱা 10 বজাৰ পৰা এই ট্ৰেইনিঙৰ কাৰ্যসূচী আৰম্ভ হ'ব। গতিকে মৰিগাঁও জিলাৰ অন্তৰ্গত যিসমূহ আপাৰ প্ৰাইমাৰী স্কুল আছে সেই আপাৰ প্ৰাইমাৰীৰ স্কুলৰ নডেল টিচাৰসকলক এই ট্ৰেইনিঙৰ অনুষ্ঠানটোত অংশগ্ৰহণ কৰিবৰ কাৰণে প্ৰতিজন হেডমাষ্টৰক এই চিঠিখনৰ জৰিয়তে জনোৱা হৈছে আৰু ইয়াত শিক্ষকসকলক এই প্ৰশিক্ষণত অংশগ্ৰহণ কৰাৰ বাবে TA আৰু ৰিফ্ৰেছমেণ্ট যোগান ধৰা হ'ব বুলি কোৱা হৈছে। গতিকে তেওঁলোকৰ বেংক একাউণ্টৰ ডিটেইলছ লগত লৈ আহিবৰ কাৰণে কোৱা হৈছে। ধৰক বেংক একাউণ্ট নাম্বাৰ, বেংকৰ নাম, IFSC কোড এইবিলাক লৈ আহিবৰ কাৰণে কোৱা হৈছে। ইয়াৰ পাছত এটা কথা উল্লেখ কৰি দিয়া হৈছে যে যেতিয়া এই ট্ৰেইনিং প্ৰগ্ৰেমটো শেষ হ'ব তাৰ পাছত তেওঁলোকৰ নিজৰ নিজৰ বিদ্যালয়ত এই ট্ৰেইনিঙৰ সম্বন্ধে এক বিশেষ আলোচনা কৰিবৰ কাৰণে কোৱা হৈছে ষ্টাফ বা টিচাৰসকলৰ মাজত, যাতে এই ট্ৰেইনিঙৰ কথাখিনি সকলোৱে গম পাব পাৰে আৰু সেইমতে গোটেই কামখিনি বিদ্যালয়ত ৰূপায়ণ কৰিব পাৰে। গতিকে ছাৰ বাইদেউসকল, এই গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যনখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। আশা কৰিছোঁ আপোনালোকে এই ইনফৰ্মেশ্যনখিনিৰ পৰা উপকৃত হ'ব পাৰিব। চাই থাকিব শিক্ষা বিভাগৰ প্ৰতিটো গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যনৰ বাবে ইউটিউবত আমাৰ চেনেল DP ইনফো এণ্ড গাইড। ধন্যবাদ।